নমস্কাৰ, আজি আহকচোন কেনেকৈনো সহজ উপায়ে চিকেন বিৰিয়ানী ঘৰতে বনাব পাৰোঁ তাকে চাওঁ। মই চিকেনখিনি কি কৰিছোঁ, এইটো ব্ৰইলাৰ মাংস লৈছোঁ আৰু ডাঙৰ ডাঙৰকৈ পিচ কৰি লৈছোঁ। মই এৰাতিৰ বাবে ফ্ৰিজত মেৰিনেট কৰি ৰাখি দিছিলোঁ আৰু মেৰিনেট কৰিবৰ কাৰণে আপোনালোকে ডালচেনি, ইলাচি, লং, ৰেড চিলি পাউডাৰ, জিৰা পাউডাৰ, নিমখ, হালধি, অলপ বিৰিয়ানী মছলাৰ এটা মিক্সাৰ বনাই ইয়াত মেৰিনেট কৰি ল'ব। এতিয়া কি কৰিছোঁ, বেলেগে মই টমেটো দুটা আৰু দৈ একাপ লৈ লগতে অলপ জলকীয়াও দি দিছোঁ টেষ্টৰ কাৰণে। এইটো মই মিক্সাৰত মিক্স কৰি ল'লোঁ আৰু এতিয়া যিখিনি মই মেৰিনেট কৰি ৰাখিছিলোঁ চিকেন তাৰ লগত মই মিক্স কৰি দিম। আপোনালোকে এই মেৰিনেট কৰোঁতে একেলগে এইখিনি দি এৰাতিৰ বাবে ফ্ৰিজত ৰাখি দিব পাৰে, তেতিয়া টেষ্টটো আৰু ভাল হ'ব। এতিয়া বিৰিয়ানীৰ পট এটা লৈছোঁ আৰু ষ্ট'ভত গৰম হ'বলৈ দি দিছোঁ। আপোনালোকে চাৰিটা পিঁয়াজ এনেকৈ কাটি ৰাখিব, একেবাৰে পাতলকৈ কাটি ৰাখিব। এতিয়া পাত্ৰটো গৰম হৈ গ'ল আৰু মই অকণমান তেল দি লৈছোঁ। তেলখিনি যেতিয়া গৰম হৈ যাব তেতিয়া আপোনালোকে কেইখিলামান তেজপাত, তাৰপিছত আপোনালোকে দিব কেইটামান ড্ৰাই চিলি, ইলাচি, লং, ডালচেনি আৰু আপোনালোকে জালুকো দিব পাৰে। জালুক যদি আপোনালোকে মেৰিনেট কৰোঁতে ব্যৱহাৰ কৰিছে তেনেহ'লে নিদিলেও হৈ যাব। এতিয়া ভালকৈ আপোনালোকে ভাজি ল'ব। এতিয়া যিখিনি মেৰিনেট কৰি আপোনালোকে মাংস ৰাখিছিলে সেইখিনি আপোনালোকে এঘণ্টামান আগতে ফ্ৰিজৰ পৰা উলিয়াই ৰাখিব। নৰ্মেল টেম্পাৰেচাৰত একচুৱেলি বনাব লাগে, তেতিয়া ভাল হয়। এতিয়া মই কি কৰিম, মাংসৰ পিচবোৰ এটা এটাকৈ গৰম তেলৰ ওপৰত দি দিব আৰু লগতে যিখিনি বাকী ৰৈ গৈছে বিলাহী আৰু দৈৰ পেষ্ট সেইখিনিও ইয়াতে দি দিব। আপোনালোকে অকণমান পানীও মিহলাই দিব পাৰে ইয়াতে, কিন্তু চাব যাতে খুব বেছি পনীয়া নহয়। আৰু মই ইয়াতে কেইটামান আলুও দি দিম। আপোনালোকৰ তাত যদি কণী থাকে বইল কৰা তেনেহ'লে কণীকেইটাও ইয়াতে দি দিব পাৰে। মই আলুকেইটা, মোৰ তাতে সৰু আলু আছিলে সেইকাৰণে মই সৰু আলুকেইটা মাজেৰে ফালি দিয়া নাই, মই ইয়াৰ ওপৰতে এনেকৈ ৰাখি দিছোঁ। গেছৰ ফ্লেমটো আপোনালোকে মিডিয়ামত ৰাখিব আৰু ঢাকনি এখন দি এইখিনি সিজিবলৈ আপোনালোকে গেছতে ৰাখি দিব আৰু আধা ঘণ্টামানৰ পিছত আপোনালোকে ঢাকনিখন খুলি সিজিছেনে নাই চাব পাৰিব। যদি সিজিছে তেনেহ'লে নমাই দিলেই হ'ল। এতিয়া মই বেলেগে কেৰাহী এটাত অকণমান তেল দি সেই যিখিনি মই পিঁয়াজ ফ্ৰাই কৰিবলৈ ৰাখি দিছিলোঁ সেইখিনি মই ইয়াতে ফ্ৰাই কৰিম। এতিয়া পিঁয়াজখিনি মই অলপ ব্ৰাউন হোৱালৈকে ইয়াতে ফ্ৰাই কৰিম আৰু হৈ গ'লে ইয়াৰ পৰা অলপ পিঁয়াজ লৈ মই চিকেনখিনিৰ ওপৰত ঢালি দি দিম আৰু ঢাকনিখন লগাই দিম আৰু বাকীৰ যিখিনি পিঁয়াজ ৰৈ যাব সেইখিনি মই পিছত বিৰিয়ানী ৰাইচটোৰ লগত মিলাই দিম। এতিয়া আপোনালোকে ৰাইচটো ৰেডি কৰিব লাগিব আৰু লগতে মাংসখিনি হৈ থাকিব। ইয়াতে মই দুটা কণীও দি দিছোঁ, আকৌ ঢাকনিখন লগাই থৈ দিব আপোনালোকে। এয়া মই ইয়াতে পিঁয়াজখিনি দি দিছোঁ। এনেকৈ আপোনালোকে দেখিছে মাংসৰ কালাৰটো খুব ভাল আহিছে। এতিয়া বিৰিয়ানীৰ ৰাইচটো মই ৰেডি কৰিম। বিৰিয়ানীৰ ৰাইচটোৰ কাৰণে মই আপোনালোকক দেখাইছোঁ, ইয়াতে গৰম পানী কৰি লৈছোঁ আৰু এইখিনি হ'ল মোৰ বাচমতি ৰাইচ। বাচমতি ৰাইচখিনি ধুই ল'ব আপোনালোকে, তিয়াই থ'বৰ একো প্ৰয়োজন নাই। মই পানীখিনি ইয়াতে গৰম হ'ব দিছোঁ, এইখিনিত মই চাউলখিনি দি ল'ম। ইয়াতে আপোনালোকে তেজপাত কেইখিলামান, ডালচেনি, লং, ইলাচি দি দিব। এতিয়া পানীখিনি গৰম হ'বলৈ দি দিব আৰু যেতিয়া পানীখিনি গৰম হৈ উঠে তেতিয়া আপোনালোকে বাচমতি ৰাইচখিনি ইয়াতে দি দিব। আৰু বাচমতি ৰাইচটো আপোনালোকে খুব বেছি সিজাব নালাগে, আধা সিজাতকৈ অলপ বেছি সিজিব লাগে। আৰু এতিয়া আপোনালোকে ঢাকনিখন মাৰি দিব যাতে চাউলখিনি সিজি যায়। এতিয়া দেখিছে আপোনালোকে চাউলখিনি মই খুব বেছি সময় ৰখা নাই, খুব বেছি মই 3 মিনিটমানহে ৰাখিছিলোঁ আৰু এতিয়া পানীখিনি মই পেলাই চাউলখিনি ছেপাৰেট কৰাই ল'ম। ইয়াতে মই অলপ বিৰিয়ানীৰ ৰাইচটোৰ কালাৰ আহিবৰ কাৰণে অকণমান চয়া চচ দিছোঁ, লগতে আপোনালোকে হালধিও অলপ দি দিব পাৰে, দেখাত ভাল লাগিব।
এতিয়া মই চাউলখিনি মিক্স কৰি ল'ম। এনেকৈ আপোনালোকে মিক্স কৰি ল'ব, কালাৰটো দেখাত ভাল আহে। এতিয়া মোৰ চিকেনখিনি ৰেডি হৈ গৈছে। এতিয়া মই ইয়াতে ৰাইচখিনি, যিখিনি মোৰ সম্পূৰ্ণৰূপে সিজি যোৱা নাছিলে সেই ৰাইচখিনি মই নমাই ৰাখিছিলোঁ, সেইখিনি মই ইয়াতে মিক্স কৰি দিম। আপোনালোকে লেয়াৰিঙো কৰি দিব পাৰে। মই কি কৰিছোঁ, মাংসখিনিৰ ওপৰতে এইটো ল' ফ্লেমত ৰাখিছোঁ আৰু মাংসখিনিৰ ওপৰতে মই এই ৰাইচখিনি দি দিছোঁ। আৰু আপোনালোকে এনেকৈ লেয়াৰিং কৰিব পাৰে, মই যেনেদৰে কৰিছোঁ। ইয়াৰ ওপৰত মই যিখিনি ফ্ৰাই কৰি থৈছিলোঁ অনিয়ন সেইখিনি দি দিছোঁ। আকৌ মই ৰৈ যোৱা যিখিনি ৰাইচ আছিলে সেইখিনিও ইয়াতে এড কৰি দিছোঁ। আৰু আকৌ এবাৰ ঢাকনিখন আপোনালোকে লগাই দিব আৰু ল' ফ্লেমত এইটো আপোনালোকে 2 মিনিটমানৰ কাৰণে ৰাখি দিব। এতিয়া মোৰ ৰাইচখিনি ৰেডি হৈ গৈছে। এইটো হ'ল মোৰ বিৰিয়ানী, চিকেন বিৰিয়ানী ৰেচিপি। এতিয়া মই ৰাইতাটো ৰেডি কৰিম। ৰাইতাটোৰ কাৰণে মই কেইটামান জলকীয়া, পিঁয়াজ, গাজৰ, তিয়ঁহ মই সৰু সৰুকৈ কাটি লৈছোঁ। আৰু এতিয়া মই ইমানখিনি দৈ, মোৰ আধা আছিলে দৈ, সেই আধা দৈখিনি মই ইয়াতে দি দিছোঁ আৰু মিক্স কৰি ল'ম। ইয়াতে আপোনালোকে নিমখ দিব, ব্লেক চল্ট অলপো দিব পাৰে। আৰু মই এইখিনি ভালকৈ মিক্স কৰি ল'ম। এয়া মোৰ ৰাইতা ৰেডি হৈ গৈছে আৰু লগতে মোৰ চিকেন বিৰিয়ানীও ৰেডি হৈ গৈছে। এতিয়া আপোনালোকে ইয়াতে অলপ ৰজুৱাটাৰো দি দিব পাৰে, নহ'লে অলপ পদিনাও ইয়াতে অলপ ওপৰত দি দিব পাৰে। আৰু মোৰ চিকেন বিৰিয়ানীটো ৰেডি হৈ গৈছে। মই অলপ তল ওপৰ কৰি দিছোঁ আৰু মই আজি এনেদৰে পৰিৱেশন কৰিছোঁ। আপোনালোকে যদি মোৰ চেনেলটো চাই ভাল পাইছে তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।